আছে রাজ্য। বুধবাৰৰ দিনটোত গুৱাহাটীত 38 ডিগ্ৰীলৈ উঠিল তাপমাত্রা। ৰাজ্যৰ আন আন প্ৰান্ততো সূৰ্যদেৱতাৰ খাও খাও মূৰ্তি। গৰমত জুৰুলা হৈছে শিক্ষা অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰী। ইতিমধ্যে দিল্লী উত্তৰ প্ৰদেশত গৰমৰ বাবে বন্ধ ৰখা হৈছে শিক্ষা অনুষ্ঠান। গহপুৰত বুধবাৰে 36 ডিগ্ৰী অতিক্ৰম কৰিলে গ্ৰীষ্ম প্ৰবাহে। সমান্তৰালকৈ বিদ্যুতৰ সঘন কৰ্তনেও অতিষ্ঠ কৰি তুলিছে জনতাক। গৰমত তত নাপায় গছৰ তলৰ চাহ পাঠদান চলালে তলতলী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলে। বুধবাৰে দুপৰীয়াটো এনেকৈয়ে গছৰ তলত বহি পলি পুঠি মেলি ললে শিক্ষাৰ্থীসকলেও। কাৰেণ্টে অসুবিধা দি আছে আৰু মানে ফেনেও কাম কৰা নাই। যথেষ্ট গৰম, ল'ৰা ছোৱালীয়ে অশান্তি পায়, মানে বহুত কষ্ট পাইছে। দুই এজন ল'ৰা ছোৱালী মোৰ ঘূৰাই পৰিছে, ঘৰলৈ পঠাই দিয়াও হৈছে। কিন্তু এই গছৰ তলৰ বাহিৰে বিকল্প উপায় নাই এতিয়া। মানে বিদ্যুতৰ মানে কাৰেণ্টো আহে আৰু যায়, ল'ৰা ছোৱালী বহুত কষ্ট পাব লগা হয়। উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয় চলি থকা সময়ছোৱাত 3 বাৰকৈ পানী খোৱাৰ ছুটি দিয়াৰ নিৰ্দেশ দিছে কামৰূপ মেট্ৰ শিক্ষা বিভাগে। আনহাতে পুৱাৰ ভাগৰ প্ৰাৰ্থনা সভা শ্ৰেণীকোঠাৰ ভিতৰত বা বিদ্যালয়ৰ বাৰাণ্ডাত কৰাৰ নিৰ্দেশনা দিছে শিক্ষা বিভাগে। আমাৰ উৎকট গৰম, আৰু এই উৎকট গৰমত আমাৰ ধৰক শ্ৰেণীকোঠাত যিসকল ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকৰ যদি কেতিয়াবা লোড শ্বেডিং হয় বা যদি আমাৰ মানে পৰ্যাপ্ত আমাৰ যদি এইখিনি নাথাকে তেতিয়াহ'লে কি হয়, ছাত্ৰ ছাত্ৰীসকলে এটা ক্লাছৰুমৰ ভিতৰত 30টা 40টা ল'ৰা ছোৱালী যথেষ্ট অসুবিধাত পৰে। গতিকে তেওঁলোকৰ মানসিক আৰু যিটো শাৰীৰিক স্বাস্থ্যৰ অৱনতি ঘটা আমি দেখা পাওঁ। আনহাতে উৎকট গৰম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে সুকীয়া টাইম জ'নৰ কথা বিবেচনা কৰি যোৰহাট জিলা প্ৰশাসন তথা জিলা শিক্ষা বিভাগৰ আলোচনা মৰ্মে অহা 1 জুনৰ পৰা বিদ্যালয়সমূহৰ নতুন সময়সূচী নিৰ্ধাৰণ কৰা হৈছে। যোৰহাটৰ সকলো বিদ্যালয়ৰ পাঠদান 1 জুনৰ পৰা পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব। অহা 1 জুনৰ পৰা যিটো আমাৰ নৰ্মেল টাইম শ্বিডিউল আছিলে সেইটো আমি ৰিচিডিউল কৰিলোঁ। আৰু 1 তাৰিখৰ পৰা যিহেতু আমাৰ প্ৰতিখন বেচৰকাৰী আৰু চৰকাৰী দুয়োটা ক্লাছবোৰেই আমাৰ এই সময়সূচী মতে হ'ব, আমি যিখিনি লোৱাৰ প্ৰাইমাৰী স্কুলছ আছে সেইখিনি কাৰণে আমি 8 বজাৰ পৰা 12:30 বজালৈ কৰিছোঁ, আৰু যিখিনি আপাৰ প্ৰাইমাৰী স্কুলছ সেইখিনিকো আমি 8 বজাৰ পৰা 1 বজালৈ কৰিছোঁ, আৰু যিকোনো হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী সেইখিনি কাৰণে আমি 8 বজাৰ পৰা 1:30 বজালৈকে আমি কৰিছোঁ। যি সময়ত গৰমৰ বাবে বিঘ্নিত হৈ পৰিছে একাংশ শিক্ষা অনুষ্ঠানৰ পাঠদান, সেই সময়তে চৰ্চালৈ আহিছে গৰম নলগা এখন বিদ্যালয়। ময়ৰাবাৰী টাউন ছেকেণ্ডেৰী স্কুলত গৰমৰ প্ৰকোপ তেনেই কম, কাৰণ বিদ্যালয় চৌহদ ঢাকি ৰাখিছে বৃক্ষৰ ছায়াই। বিদ্যালয়খনৰ চৌহদটোত আছে কৃষ্ণচূড়া, তেতেলীৰ লগতে বিভিন্ন প্ৰকাৰৰ 7 জোপাকৈ প্ৰকাণ্ড প্ৰকাণ্ড গছ, যাৰ বাবে ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে ৰ'দে ঢুকি নাপায় এইখন বিদ্যালয়। মোৰ স্কুল চৌহদত কৃষ্ণচূড়া, শিলিকা, মস্ত তেতেলীকে আদি কৰি 7-8 জোপামান গছ মোৰ পূৰ্বৰ প্ৰধান শিক্ষকসকল ৰোপণ কৰিছিল, মোৰ কাৰ্যকালতো মই ৰোপণ কৰিছোঁ। ৰোপণ কৰাৰ কাৰণে আমাৰ স্কুল চৌহদটো এটা মানে খুব এটা ধুনীয়া পৰিৱেশৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।